কেউ কিছু নোহোৱা এটি অনাথ শিশুক তুলি লৈ মাতৃ হোৱা ট্ৰেন্সজেণ্ডাৰ গৌৰী সাৱন্তৰ ইতিবাচক কথাবোৰ জানিব পাৰি তেওঁৰ সৈতে কথা পাতিবলৈ মই ব্যগ্ৰ হৈ পৰিলোঁ। তেওঁৰ এজন সহকৰ্মীৰ পৰা মোবাইল নম্বৰটো লৈ তেওঁৰ সৈতে ফোনত কথা পাতিলোঁ। মই নবী মুম্বাইত থাকোঁ বুলি কোৱাত মোক নম্বৰ এটা দি ক'লে, আপুনি এই নম্বৰত নিমেশ শেট্টিৰ সৈতে যোগাযোগ কৰি তেওঁৰ ওচৰলৈ গ'লে আমি বৰ্তমান কি কৰি আছোঁ সেই বিষয়ে সবিশেষ গম পাব। শুভস্য শীঘ্ৰম বুলি সেইদিনাই ফোনত নিমেশ শেট্টিৰ লগত কথা পাতোঁতে তেওঁক লগ ধৰিবলৈ ৰেস্তোৰাঁ এখনৰ নাম দিলে। ঠিক দুদিনৰ পাছতেই প্ৰায় একমান বজাত ৱাশীৰ পাম বীচ ৰোডত থকা থাৰ্ড আই কেফে ৰেস্তোৰাঁলৈ গ'লোঁ। এখন সুন্দৰ নামী দামী ৰেস্তোৰাঁ। সোমাই গৈয়ে দেখিলোঁ হাঁহিমুখীয়া সফল ডেকা এজন আগবাঢ়ি আহিছে। নিমেশ নেকি সুধিবলৈ পালোঁহে তেওঁ গৌৰী মেডামে পঠিওৱা বুলি আঠে বেঠে বহিবলৈ দি আৰম্ভ কৰিলে। মুম্বাইৰ ঘাটকোপাৰত জন্ম হোৱা নিমেশ দৰাচলতে এজন আৰ্কিটেক্ট। 2013 চনত তেওঁৰ গৱেষণাৰ এখন পেপাৰ আছিল ট্ৰেন্সজেণ্ডাৰ সন্দৰ্ভত। মুম্বাইৰ ভিন্ন ঠাইলৈ গৈ বিশেষকৈ মালাডত থকা ট্ৰেন্সজেণ্ডাৰৰ মনৰ কথাৰ বুজ লৈছিল। অৱশেষত তেওঁলোকক লৈয়ে এখন ৰেস্তোৰাঁ খুলিম বুলি মনতে পাঙি লৈ ট্ৰেন্সজেণ্ডাৰ এক্টিভিষ্ট গৌৰী সাৱন্তক লগ ধৰিলে। ট্ৰেন্সজেণ্ডাৰসকলে কৰ্মসংস্থাপনৰ এক মঞ্চ পাওক বুলি তেওঁ আৰু তেওঁৰ দুজন বন্ধু ক্ৰমে নিতেশ কাৰবানকাৰ আৰু প্ৰসাদ শেট্টিয়ে এই ৰেস্তোৰাঁখন 2018 চনৰ জানুৱাৰী মাহৰ পৰা আৰম্ভ কৰিলে। নাম দিলে থাৰ্ড আই কেফে। ট্ৰেন্সজেণ্ডাৰক ইংগিত দিবলৈকে এই নামটো ৰাখিলে। ট্ৰেন্সজেণ্ডাৰসকলে অন্ততঃ ভাবিব পাৰিব যে তেওঁলোকৰ কৰ্মসংস্থাপনৰ এটা পথ মুকলি হৈছে। এনেকৈ আত্মনিৰ্ভৰশীল হ'ব পাৰিলে ভিক্ষা কৰিব নালাগে আৰু আশীৰ্বাদ দি পইচা অৰ্জন কৰিবও নালাগে। এগৰাকী ট্ৰেন্সজেণ্ডাৰক 4-8 সপ্তাহ লাগে নিয়োগ কৰিবৰ বাবে। প্ৰথমতে বহু কষ্ট হ'ল, কাৰণ এখন অন্ধবিশ্বাসেৰে পৰিপূৰ্ণ হৈ থকা অন্ধকাৰ পৃথিৱী, য'ৰ পৰা ওলাই আহিবলৈ তেওঁলোককো সময় লাগিব। নিযুক্তি দিবলৈ সাক্ষাৎকাৰ লোৱাৰ সময়ত নিমেশে কয়, তেওঁকহে ওলোটাই অনেক প্ৰশ্ন কৰে। এইটো হ'বই, কাৰণ তেওঁলোকক আজি যুগ যুগ ধৰি যিখন সমাজে বহিষ্কাৰ কৰি আহিছে সেইখন সমাজক ইমান সহজে কেনেকৈ বিশ্বাসত লয় বাৰু। নিমেশে বোলে 20 দিনত 600 ট্ৰেন্সজেণ্ডাৰৰ সাক্ষাৎকাৰ লৈছিল। এগৰাকীক লওঁতে প্ৰায় 3 ঘণ্টামান সময় লাগে। ট্ৰেন্সজেণ্ডাৰে যাতে মৰ্যাদা সহকাৰে জীৱন যাপন কৰিব পাৰে তাৰ বাবেই থাৰ্ড আই কেফেত কেইবাগৰাকী এনে লোকক সংস্থাপন দিলে। নিমেশ শেট্টিয়ে মোক মেনেজাৰ যোজিন ফাৰ্নাণ্ডাৰ লগত চিনাকি কৰি দিলে। যোজিন ফাৰ্নাণ্ডাও এজন ট্ৰেন্সজেণ্ডাৰ। যোজিনে মোৰ ওচৰত বহি কোনো সংকোচ নকৰাকৈ নিজৰ কথাবোৰ এফালৰ পৰা কৈ গ'ল। যোজিনৰ ঘৰ গোৱাত। সৰুতে বোলে তেওঁ বৰ মৰম লগা ছোৱালী আছিল, সেয়েহে ঘৰৰ সকলোৱে এনেদৰে মৰম কৰিছিল যে মূৰত থলে ওকণিয়ে খায় আৰু মাটিত থলে পৰুৱাই খায়। কিন্তু ডাঙৰ হৈ অহাৰ লগে লগে তেওঁৰ শৰীৰৰ বহিৰ্ভাগৰ লগতে আদব কায়দাও ল'ৰাৰ দৰেই হৈ আহিল। ঘৰৰ মানুহে ধৰিব পাৰি কেনেকৈ আঁতৰাওঁ সেই চিন্তাত লাগোঁতেই তেওঁৰ মোমায়েকজনে 10ম শ্ৰেণী সমাপ্ত কৰাৰ পাছতেই মোমায়েকৰ এজন বন্ধুৰ তত্ত্বাৱধানত হোটেলৰ ছমহীয়া কোৰ্চ এটাত নামভৰ্তি কৰালে। পাছলৈ গৈ যোজিনে হোটেল তাজৰ পৰা ডুবাইৰ 5 তাৰকা হোটেললৈকে অনেক ধৰণৰ জ্ঞান লৈ আহি থাৰ্ড আই কেফেত নিয়োগ কৰা ট্ৰেন্সজেণ্ডাৰ কৰ্মীসকলক অতি কম সময়ৰ ভিতৰতে শিকাই বুজাই ল'বলৈ সক্ষম হৈছে। যোজিনে ক'লে, এতিয়া আৰু তেওঁ সম্পূৰ্ণৰূপে ল'ৰা হ'বলৈ লিংগ পৰিৱৰ্তনো কৰিব, কাৰণ 2টা চৰিত্ৰ ৰূপায়ণ কৰাটো অত্যন্ত কষ্টকৰ। কেতিয়াবা এনেধৰণে মানসিক তাৰণাত ভুগিবলগীয়া হয় যে জীয়াই থকাটোৱেই এক প্ৰকাৰৰ দুৰ্বিষহ হৈ পৰে। এনেদৰে কথা পাতি থাকোঁতেই সুন্দৰ কাপ প্লেটত চাহ লৈ আমাৰ ওচৰলৈ আহি ক'লা টি শ্বাৰ্ট আৰু পেণ্ট পৰিহিত অতি মৰম লগা ট্ৰেন্সজেণ্ডাৰ মাহী পূজাৰী। অনৰ্গল মুখত হাঁহি এটা লাগি থকা মাহীৰ অনুমতি লৈ কিছুমান কথা সুধিলোঁ। মাহীৰ জন্ম হৈছিল বান্দ্ৰাত।
অলপ দিন মাক দেউতাকৰ সৈতে বিৰাৰত আছিল যদিও পাছলৈ তেওঁলোকৰ সম্প্ৰদায়ৰ ওচৰলৈ গ'লগৈ। লাহে লাহে কটন গ্ৰীণত থকা এটি এন জি অ'ত প্ৰায় 6-7 মাহমান কাম কৰাৰ পাছতেই তেওঁক সেই এন জি অ'ৰ পৰাই গৌৰী সাৱন্তে এই ৰেষ্টুৰাখনলৈ পঠিয়ালে। তেওঁ এতিয়া অত্যন্ত সুখী। ছাৰ্ভ কৰাৰ পৰা বিল দিয়ালৈকে ইমান নিয়াৰিকৈ কাম কৰাৰ কাৰণে মই প্ৰশংসা কৰোঁতে ক'লে, এই সকলোবোৰ ইমান সোনকালে যোজিনৰ কাৰণেই হ'ল, কাৰণ তেওঁ অতি সুন্দৰকৈ কামবোৰ শিকাই দিয়ে। যিহেতু তেওঁলোকে পাল পাতি কাম কৰে, সেয়ে মই তেতিয়া ট্ৰেন্সজেণ্ডাৰ তেওঁলোক দুজনকহে লগ পালোঁ। যোজিন আৰু মাহীৰ লগত হেঁপাহ পলুৱাই কথা পাতিলোঁ আৰু ফটো তুলিলোঁ। ইফালে সিফালে চাই দেখিলোঁ, বাতৰি কাকতৰেই হওক নতুবা কোনোবা টিভি চেনেলৰেই হওক, ৰিপৰ্টাৰে নিমেশৰ পৰা আদি কৰি যোজিন আৰু মাহীক সাক্ষাৎ লোৱাত ব্যস্ত হৈ পৰিছিল। সিদিনা ঘৰলৈ আহি গোটেই ৰাতি শুব নোৱাৰিলোঁ। যোজিনৰ কথাবোৰ কাণত টক টককৈ বাজিবলৈ ধৰিলে। শ্ৰোতা দৰ্শক, এবাৰলৈ ভাবি চাওকচোন, জন্ম হওঁতে ছোৱালী, ডাঙৰ হৈ অহাৰ লগে লগে দাঢ়িয়ে গোফে মাতে কথাই ল'ৰা, আকৌ গৌৰী সাৱন্তৰ দৰে কিছুমান জন্মতে ল'ৰা, কিন্তু ডাঙৰ হৈ অহাৰ লগে লগে দেখাই শুনাই ছোৱালী। এনেকৈ এজন ব্যক্তি আধা পুৰুষ আধা মহিলা হৈ থকাটো কিমান মৰ্মান্তিক বেদনা, তাক আমি কেতিয়াবা বুজিবলৈ চেষ্টা কৰিছোনে? যুগ যুগ ধৰি আমাৰ সমাজে কেৱল নিন্দা কৰি অহাৰ লগতে সদায় সমাজৰ লগত খাপ খাব নোৱাৰা বুলি গণ্য কৰি আহিছে। সমাজৰ ভয়ত নিজৰ দেউতাকক 17 বছৰৰ পাছত দাদৰৰ ওচৰত ৰাস্তাত দেখিও দেউতা বুলি এষাৰ মাত লগাব নোৱাৰি হাহাকাৰ গঢ়ি উঠিছিল গৌৰী সাৱন্তে। আৰু এনে উদাহৰণ কিমান যে আছে! এতিয়া আমি নিজকে প্ৰশ্ন কৰোঁচোন আহক, তেওঁলোকৰ দুখ ক'ত? কেৱল মগজুৰ সামৰ্থ্যৰে মানুহৰ কাৰ্যৰ মাপকাঠিৰ হিচাপ নকৰি লগতে মানুহৰ হৃদয়ৰ ভাৱনাও যোগ হোৱাটো নিতান্ত প্ৰয়োজন। নিজৰ হৃদয়ৰ বিশালতা তেতিয়াহে অনুভৱ হ'ব যেতিয়া আনৰ হৃদয়ত নিজক আৰু নিজৰ হৃদয়ত আনক দেখা পোৱা সহজ হ'ব। এইদৰে কথাবোৰে খুন্দিয়া খুন্দি কৰি থকাৰ বাবেই নেকি যোজিন আৰু মাহীক আকৌ লগ পাবলৈ বৰকৈ মন গ'ল। সেয়েহে 3 মাহমানৰ পিছত আকৌ এদিন দুপৰীয়া প্ৰায় 1 মান বজাত থাৰ্ড আই কেফে পালোগৈ। এইবাৰ লগ পালোঁ ট্ৰেন্সজেণ্ডাৰ জয়া শেখক। প্ৰকৃততে তেওঁৰ নাম আছিল পূজা দুবে। তেওঁলোকৰ এটা নিয়ম আছে বোলে, নিজৰ সম্প্ৰদায়ৰ মাজলৈ গ'লে গুৰুৱে দি লোৱা নামেৰেহে পৰিচিত হয়। জয়াৰ জন্ম মুম্বাইৰ মালাডত, দেউতাক মাকৰ একমাত্ৰ সন্তান। 10-11 মান বছৰ হওঁতেই জয়াই গম পালে যে তেওঁ এগৰাকী ট্ৰেন্সজেণ্ডাৰ। সেয়ে ওচৰতে থকা এই সম্প্ৰদায়ৰ গুৰুৰ ওচৰলৈ গ'ল। এই কথাত মাক দেউতাকে বেয়া পাই এবছৰলৈকে মাত বোল কৰিবলৈ এৰি দিছিল যদিও পাছলৈ কথাটো মানি ল'লে। জয়াই মাছ কমিউনিকেশ্যনত স্নাতক কৰাৰ পাছতেই সৰুৰে পৰা পাই থকা গৌৰী সাৱন্তে থাৰ্ড আই কেফেলৈ আত্মনিৰ্ভৰশীল হোৱাৰ পথত প্ৰথম খোজ দিবলৈ পঠিয়ালে। জয়াই এমাহ ধৰি ৰেষ্টুৰাত কাম কৰি নথৈ সুখী হোৱা বুলি কৈছিল। তেওঁ ক'লে, চাওঁচোন ইয়াৰ পৰা আৰম্ভ কৰি উন্নতিৰ জখলাত কেনেকৈ বগাব পাৰোঁ। তেওঁৰ আচৰণ ইমানেই ভদ্ৰ যে সংযত হৈ কথা পাতিবলগীয়া হৈছিল। ঠিক 1 ঘণ্টামানৰ পাছতেই মাহী পূজাৰী ওলালহি। মোক চিনি পাই কুবা কুবিকৈ আহি সাবট মাৰি ধৰি ক'লে, মেডাম, আপুনি ইমান দিন অহা নাই, যোজিন আৰু মই আপুনি আহিব আহিব বুলি বাট চাই থাকোঁ। এতিয়া যোজিন গোৱালৈ গৈছে। মই প্ৰায় 1 মাহমান অসুস্থ হৈ আছিলোঁ বুলি কোৱাত মাহীয়ে ক'লে, মেডাম, চিন্তা নকৰিব, আপোনাৰ একো নহয়, সদায় ভালেই হ'ব। ইমান ইতিবাচক মনোবৃত্তি, মই ৰ'ব নোৱাৰি মৰমতে তাইৰ হাতখনতে খামোচ মাৰি ধৰিলোঁ। আমাৰ কথা শুনি স্বত্বাধিকাৰী নিমেশ শেট্টীয়ে ক'লে, মেডাম, আপুনি সময় পালে মাজে মাজে আহি থাকিবচোন, ট্ৰেন্সজেণ্ডাৰ সোণালীহঁতকো লগ পাব আৰু তেওঁলোকেও ভাল পাব, কাৰণ তেওঁলোকক সঁচা অন্তৰৰ এষাৰ মৰমৰ মাতৰ খুবেই প্ৰয়োজন। চাওকচোন, ট্ৰেন্সজেণ্ডাৰো আমাৰ মাজতেই জন্ম হয়,
কিন্তু আমাৰ সমাজে তেওঁলোকক এতিয়াও উচিত অধিকাৰ প্ৰদান কৰাত পিছপৰি আছে। কিন্তু এতিয়া সময় আহি পৰিছে ট্ৰেন্সজেণ্ডাৰেও সঠিক সুযোগ পাওক আৰু তেওঁলোকে সমাজত মূৰ দাঙি সন্মান সহকাৰে জীয়াই থাকক। সেই বুলি নিমেষে কোৱাত মই তেওঁলৈ চাই হাঁহি এটি মাৰি হয়ভৰ দিলোঁ। ভাবিলোঁ এই 27-28 বছৰীয়া ল'ৰাটোৱে যদি ইমানখিনি ভাবিব পাৰিছে তেন্তে মই সেইকণো তেওঁলোকৰ কাৰণে কৰিব নোৱাৰিমনে? বিদায় লৈ ওলাই আহোঁতে নিজকে নিজে ক'লোঁ অতিপাত ব্যস্ততাৰ মাজতো কেতিয়াবা অকণমান সময় উলিয়াই আহিবই লাগিব, যিহেতু সমাজৰ প্ৰতি আমি দায়বদ্ধ। আজি সঁচাই উপলব্ধি কৰিছোঁ যে নিমেশ শেট্টী, নিতেশ কাৰবানকাৰ আৰু প্ৰসাদ শেট্টীৰ দৰে মানৱীয় গুণৰ অধিকাৰীসকলৰ মিলনতহে সমাজে গঢ় লৈ উঠে। মনুষ্যানাং মেলনম সমাজ। প্ৰিয় শ্ৰোতা দৰ্শক, আপোনালোকৰ বহুমূলীয়া সময় খৰচ কৰি এই ভিডিঅ' দুটা চোৱাৰ বাবে আপোনালোকলৈ অশেষ ধন্যবাদ জনাইছোঁ।